এইটো ভিডিঅ'ত আমি নেট ইনডাইৰেক্ট টেক্স বা নিগুতি পৰোক্ষ কৰৰ বিষয়ে আলোচনা কৰিম। যেতিয়া আমি নেশ্যনেল ইনকাম বা জাতীয় আয় গণনা কৰোঁ, তেতিয়া নেট ইনডাইৰেক্ট টেক্স বা NIT ইয়াৰ কনচেপ্টটো আমি জানিবই লাগিব। নেট ইনডাইৰেক্ট টেক্স পঢ়াৰ বাবে আমি জানিব লাগিব ইনডাইৰেক্ট টেক্স আৰু ছাবচিডি কি। আশা কৰিছোঁ সকলো ভালে আছা। আহা ভিডিঅ'টো ইনডাইৰেক্ট টেক্সৰ অৰ্থৰে আৰম্ভ কৰোঁ। এই পৰোক্ষ কৰ বা ইনডাইৰেক্ট টেক্স হৈছে এক প্ৰকাৰৰ টেক্স যি টেক্স চৰকাৰে বস্তু আৰু ছাৰ্ভিচৰ ওপৰত লগায়। আমি যেতিয়া কিবা বস্তু বা ছাৰ্ভিচ কিনো তেতিয়া আমি GST বা তেনে ধৰণৰ কিবা টেক্স দিওঁ। ফৰ এক্সাম্পল, এটা মোবাইল ফোনৰ দাম 10,000 টকা আৰু গভমেণ্টে তাত 18% GST লগাইছে। অৰ্থাৎ আমি মোবাইলটো কিনোতে কিমান টকা দিব লাগিব? যে 11,800 টকা দিব লাগিব। মানে আমি 1800 টকা টেক্স দিলোঁ। নাও আমি এই টেক্সটো কাক দিছোঁ? মোবাইলৰ দোকানীক নে চৰকাৰৰ হাতত দিছোঁ? আমি মোবাইলটো কিনোতে আমি মোবাইল চেলাৰৰ হাততে দিছোঁ। অৰ্থাৎ আমাৰ পৰা টেক্স ক'ত গ'ল? মোবাইলৰ চেলাৰৰ তাত গ'ল। আৰু এই 1800 টকা টেক্স চেলাৰজনে গভমেণ্টক পৰিশোধ কৰিব। অৰ্থাৎ এই যিটো GST বা টেক্স, এই এমাউণ্টটো আমি চেলাৰক দিছোঁ, চেলাৰে গভমেণ্টত তাত ডিপজিট কৰিছে। অৰ্থাৎ চৰকাৰে পাব্লিকৰ পৰা টেক্সটো ডাইৰেক্টলি পোৱা নাই, ইনডাইৰেক্টলি পাইছে। কাৰ জৰিয়তে? ফাৰ্ম বা চেলাৰৰ জৰিয়তে। এই 1800 টকাটোৱে হৈছে পৰোক্ষ কৰ বা ইনডাইৰেক্ট টেক্স। অৰ্থাৎ আমি ইনডাইৰেক্ট টেক্সৰ মিনিংটো এনেদৰে লিখিব পাৰোঁ যে indirect tax is the tax which is levied on goods and services. Such taxes are not directly paid by individuals. অৰ্থাৎ ইয়াতে কি লিখিলো যে ইনডাইৰেক্ট টেক্স হৈছে এক প্ৰকাৰৰ টেক্স যি লগোৱা হয় বস্তু আৰু সেৱাৰ মূল্যৰ ওপৰত। আৰু এই টেক্সবিলাক ডাইৰেক্টলি মানুহবিলাকে পেমেণ্ট নকৰে চৰকাৰক। আৰু সেইবিলাক but are collected by firms and passed on to the government. মানে এই টেক্সবিলাক কালেকশ্যন কৰে ফাৰ্মবিলাকে বা চেলাৰবিলাকে আৰু গভমেণ্টক পে' কৰি দিয়ে। ইনডাইৰেক্ট টেক্সৰ উদাহৰণ হ'ল GST, এক্সাইজ ডিউটি এইবিলাক। এতিয়া আমি শিকিব লাগিব ছাবচিডি বা সাহায্য কি। কিছুমান এনেকুৱা বস্তু বা ছাৰ্ভিচ আছে যিবিলাক সকলো ধৰণৰ মানুহকে প্ৰয়োজন হয়। যেনে LPG চিলিণ্ডাৰ। LPG চিলিণ্ডাৰ ধনী মানুহকো লাগিব, দুখীয়া মানুহকো লাগিব। নাও LPG চিলিণ্ডাৰৰ যদি দাম বেছি হয় তেতিয়া পাব্লিকৰ প্ৰব্লেম হ'ব। সাপোজ এটা LPG চিলিণ্ডাৰৰ দাম 1200 টকা। মানে কোম্পানীয়ে বা প্ৰডিউচাৰ ফাৰ্মে 1200 টকা লগাইছে। এতিয়া 1200 টকা সকলো ধৰণৰ মানুহে দিব নোৱাৰিবও পাৰে। তাৰ বাবে চৰকাৰে কি কৰিব? LPG বনোৱা কোম্পানীক এটা এমাউণ্ট দিব পাৰ চিলিণ্ডাৰ। সাপোজ কিমান দিলে? 200 টকা দিলে। আৰু চৰকাৰে এই কোম্পানীটোক এটা ডাইৰেকশ্যন দিলে যে পাব্লিকৰ পৰা 200 টকাটো কমাই লোৱা। অৰ্থাৎ কোম্পানীয়ে পাব্লিকক চিলিণ্ডাৰ বিক্ৰী কৰিব লাগিব 1000 টকাত। কোম্পানী এতিয়া কিমান পালে? পাব্লিকৰ পৰা 1000 আৰু গভমেণ্টৰ পৰা 200 টকা পালে। কোম্পানীয়ে নিজৰ পাবলগীয়াখিনি পালে। আৰু চৰকাৰে এই 200 টকা দিয়া বাবে পাব্লিকৰ খৰচ কমি গ'ল। সো কিছুমান ইম্পৰ্টেণ্ট বস্তু বা ছাৰ্ভিচ বনাব বাবে চৰকাৰে ফাৰ্মবিলাকক এটা এমাউণ্ট দিয়ে আৰু তাকে কোৱা হয় সাহায্য বা ছাবচিডি। ছাবচিডিৰ মিনিংটো ইয়াতে লিখি দিছোঁ। A subsidy is a financial aid provided by the government to reduce the price of a product or service. অৰ্থাৎ ছাবচিডি হৈছে যে চৰকাৰে প্ৰদান কৰা এক বিত্তীয় সহায় বা সাহায্য যিটোৱে বজাৰত বস্তু বা ছাৰ্ভিচ এটাৰ দামটো কমাই দিয়ে।
গতিকে আমি শিকিলো কি যে ইনডাইৰেক্ট টেক্স আৰু সাবসিডি। নাও এতিয়া আমি যাম নেট ইনডাইৰেক্ট টেক্সৰ মিনিংটো কি। নেট ইনডাইৰেক্ট টেক্স হৈছে চৰকাৰে যিমান পৰোক্ষ কৰ ইনডাইৰেক্ট টেক্স বা জিএসটি ললে তাৰ আৰু সাবসিডিৰ মাজৰ পাৰ্থক্য। আমি এই যিটো এক্সাম্পল পঢ়িলো এই এক্সাম্পলটোত আমি এবিধ বস্তুৰ কথা কৈছো, এটা মোবাইল ফোন বা এটা এলপিজিৰ কথা কৈছো, কিন্তু গোটেই কান্ট্ৰিখনত চৰকাৰে যিমান জিএসটি বা এক্সাইজ ডিউটি তেনে ধৰণৰ ইনডাইৰেক্ট টেক্স কালেকশ্যন কৰিলে তাৰ পৰা আমি চৰকাৰে যিমান সাবসিডি বা সাহায্য দিলে সেইখিনি যদি আমি মাইনাস কৰো তেনেহলে পাম আমি নিগুটি পৰোক্ষ কৰ বা নেট ইনডাইৰেক্ট টেক্স। ফৰ এক্সাম্পল গভৰ্নমেণ্টে এবছৰত গোটেই কান্ট্ৰিখনত 1000 কোটিৰ জিএসটি লৈছে আৰু গভৰ্নমেণ্টে ইম্পৰ্টেন্ট বস্তু বা সাৰ্ভিস বনোৱা ফাৰ্ম বিলাকক সাপোজ 200 কোটি টকা সাবসিডি বা সাহায্য দিছে। তাৰ মানে গভৰ্নমেণ্টে 1000 কোটি টকা পাব্লিকৰ পৰা ইনডাইৰেক্ট টেক্সৰ থ্ৰু দি লৈছে আৰু পাব্লিকৰ নামত ফাৰ্ম বিলাকক গভৰ্নমেণ্টে 200 কোটি টকা দিছে। তাৰ মানে আল্টিমেটলি গভৰ্নমেণ্টে কিমান লৈছে 800 কোটি টকা। ইয়াকে কব নিগুটি পৰোক্ষ কৰ। যেতিয়া আমি নেশনেল ইনকাম মেজারমেন্ট শিকিম তেতিয়া আমি এমপিএফসি মানে মার্কেট প্রাইস ফ্যাক্টর কস্ট তেনেকুৱা কিছুমান টার্ম পাম আৰু মার্কেট প্রাইসৰ পৰা ফ্যাক্টর কস্ট বা ফ্যাক্টর কস্টৰ পৰা মার্কেট প্রাইস উলিয়াব লাগে তেতিয়া কিন্তু এই নেট ইনডাইরেক্ট টেক্সৰ কনসেপ্টটো কম্পালসৰি লাগিবই। এই নেট ইনডাইরেক্ট টেক্সৰ মিনিংটো লিখি দিছো। Net indirect tax is the difference between total indirect taxes collected by government and total subsidies provided by the government to the farms. ইয়াতে এটা কথা নোটিস কৰিবলগীয়া আছে যে এনআইটি মানে হল কি যে ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডিজ। ইনডাইৰেক্ট টেক্সত আহে গভৰ্নমেণ্টে যিমান ইনডাইৰেক্ট টেক্স ইন দা ফৰ্ম অফ জিএসটি এক্সাইজ ডিউটি কাস্টম ডিউটি এইবিলাক লৈছে আৰু সাবসিডিত কোনবিলাক ধৰা হ'ব যিবিলাক গভৰ্নমেণ্টে ফাৰ্মক দিছে। ফাৰ্মে কিবা ইম্পৰ্টেন্ট বস্তু বনাইছে ফাৰ্মক দিছে। ফৰ এক্সাম্পল ফাৰ্মে এলপিজি বনাইছে বা ফাৰ্মে ফার্টিলাইজার বনাইছে সেইবিলাক কোম্পানী গভৰ্নমেণ্টে পইচা দিছে সেইখিনি হ'ব সাবসিডি। কিন্তু গভৰ্নমেণ্টে যদি পাব্লিকৰ বেংক একাউণ্টত সাবসিডি দিয়ে সেইটো কিন্তু ইয়াতে ধৰা নহয়। এই বস্তুটো মন কৰিবলগীয়া। অৰ্থাৎ গভৰ্নমেণ্টে যিখিনি সাবসিডি ফাৰ্ম বিলাকক দিব সেইখিনিহে ধৰা হ'ব। গভৰ্নমেণ্টে পাব্লিকৰ বেংক একাউণ্টত বা ডাইৰেক্টলি পাব্লিকক যিখিনি সাবসিডি দিয়ে সেইখিনি নেশনেল ইনকাম একাউন্টিং পাৰপাছত ধৰা নহয়। তাক এটা ট্ৰান্সফাৰ ইনকাম বুলিহে ধৰা হ'ব। আশা কৰিছো ইনডাইৰেক্ট টেক্স সাবসিডি আৰু নেট ইনডাইৰেক্ট টেক্সৰ কনসেপ্টটো ক্লিয়াৰ হৈছে। আজিৰ বাবে ইমানে। থেংক ইউ।